নমস্কাৰ সকলোকে কালি মই এটা ভিডিঅ' আপলোড কৰিছিলোঁ আৰু মামাআৰ্থৰ পৰা আনা বস্তু কেইটামান দেখুৱাইছিলোঁ। তাৰে ভিতৰত এটা আছিলে এইটো, যিটো মহে নেকামুৰিবলৈ শিশুক লগত ব্যৱহাৰ কৰা হয়। এইটো মামাআৰ্থৰ 100% নেচাৰেল মস্কিটো ৰিপেলেণ্ট। এইটো ডিট ফ্ৰী হয়, ডেংগুৰ পৰা মেলেৰিয়াৰ পৰা এনেদৰে বচায়। আৰু এইটো ব্যৱহাৰ কেনেকৈ কৰিব লাগে মই সেইটো দেখাম বুলি কৈছিলোঁ, আৰু মই ব্যৱহাৰ কৰি কেনেকুৱা পাইছোঁ। এইটো 12 ঘণ্টা ইয়াত দেখিছে প্ৰটেকশ্যন কৰি ৰাখে, মহৰ পৰা শিশুটোক বচাই ৰাখে। এতিয়া যিহেতু বহুত গৰম দিন, মহ বহুত বেছি ওলায়, গতিকে বহুত দৰকাৰী এটা বস্তু। আৰু পেকেটটো এনেকুৱা ধৰণৰ দেখিছে। তাৰপিছতে ভিতৰত এনেকুৱা ধৰণে দুটা পেকেট পাব আপোনালোকে। এনেকুৱা ধৰণৰ দুটা পেকেট আছে এনেকুৱা। অল টোটেল 24টা থাকে ষ্টিকাৰ, আৰু দুটাকৈ লগাব লাগে এনেই। কিন্তু আমি ঘৰত যদি বেছি মহ থকা ধৰক জেগা নহয়, যদি বেছি মহ নাথাকে তেনেহ'লে এটাও আমি ব্যৱহাৰ কৰিব পাৰোঁ, বা যদি দুটা বেছিকৈ মহ থাকে তেনেহ'লে এটা শ্বাৰ্টত বা এটা পেণ্টত এনেদৰে ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এতিয়া দেখিছে ষ্টিকাৰ এনেকুৱা ধৰণৰ দুটাকৈ এনেদৰে থাকে। আৰু এতিয়া লগাই দেখুৱাইছোঁ আপোনালোকক যে এইটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে। মই প্ৰথমবাৰ ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে ভিডিঅ' বনাইছোঁ যাতে আপোনালোকেও যদি ব্যৱহাৰ কৰে বস্তুটোৰ কথা গম পাব। মিৰে ভাবিছে মোক কি লগাই আছে, এনেদৰে স্পৰ্টিঙত মাজতে লগাই দিছোঁ যাতে ওপৰ আৰু তল দুইটাৰে কাম কৰে সমানে, কাৰণ আমি দুটা ব্যৱহাৰ কৰা নাই। যদি বেছি মহ থকা জেগা হয় তেতিয়াহ'লে আবেলি সময়ত বা সন্ধিয়া সময়ত বেছিকৈ প্ৰয়োজন দুটা লগোৱাবলৈ। এতিয়া বৰ্তমান এটাই লগাই দিছোঁ তাক। এনেদৰে ধুনীয়াকৈ চুলাত লগাই দিছোঁ, আৰু এতিয়া সেয়া বাহিৰত এনেদৰে খেলি ফুৰিব। যিহেতু মহ বহুত ওলাই গৰমৰ দিনত, তেতিয়া আৰু চিন্তা নাথাকে মহে কামুৰিব বুলি। এয়া দেখিছে ধুনীয়াকৈ একদম লাগ খাই থাকে, এৰি নাহে, আৰু ৱাটাৰপ্ৰুফ হয় এইটো। পানী লাগিলেও ইয়াৰ যিটো গোন্ধ মহক প্ৰটেক্ট কৰা সেই বস্তুটো আঁতৰি নাযায়, মানে ৱাটাৰপ্ৰুফ হয় ফুল। আৰু এনেদৰে ধুনীয়াকৈ খেলা ধূলা কৰি থাকিব পাৰে, মহৰ পৰা বাচি থাকিব পাৰে, আৰু তাতকৈ কি লাগে। গতিকে এতিয়া মিৰ শুব লৈছে, আৰু পুনৰবাৰ মই আপোনালোকক আকৌ ব্যৱহাৰ কৰি দেখুৱাম। এইটো ইয়াত ধুনীয়াকৈ লিখি দিয়া আছে কেনেদৰে ব্যৱহাৰ কৰিব লাগে, কি কথা বা কিহেদি বস্তুটো বনোৱা হৈছে সেইখিনিও লিখা আছে ধুনীয়াকৈ। ইচ্ছা কৰিলে আপোনালোকে ৰখাই পেলাই পঢ়ি চাব পাৰে। আৰু বেডশ্বীটখনত লগাব পাৰে, বেবী শোৱা, তাৰপিছত কাপোৰত লগাব পাৰে, এনেদৰে আৰু ওচৰে পাঁজৰে আপোনালোকে লগাব পাৰে। আৰু ব্যৱহাৰ কৰাৰ পিছত পুনৰ মানে এই পেকেটটোৰ ভিতৰত ভৰাই থৈ দিব লাগে, তেতিয়া নহ'লে যদি বাহিৰত ৰখা যায় তাৰ গোন্ধটো আঁতৰি যাব পাৰে। এনেদৰে দুটা পেকেট থাকে। এতিয়া ইয়াৰ পৰা মই এটা উলিয়াই পুনৰ আকৌ মিৰৰ লগত ব্যৱহাৰ কৰিম। এয়া দেখিছে এটা ষ্টিকাৰ মই এনেদৰে আঁতৰাই দিছোঁ। ধুনীয়াকৈ আঠা আছে ইয়াত, একদম ধুনীয়াকৈ লাগি ধৰিব পৰা। আৰু ধুনীয়াকৈ মই এতিয়া মাজৰ হেৰিতে লগাই দিছোঁ যাতে ওপৰ আৰু তল দুইফালে গোন্ধটো যায়, দুইফালে যাতে কাম কৰে। দিনত এতিয়া মিৰ পূৰা ধুনীয়াকৈ শুই আছে, আৰু এতিয়া মোৰ চিন্তা নাই, মাতৃগৰাকী মানে চিন্তা নাথাকে যে বেবীটোক মহে কামুৰিব বুলি। গতিকে এতিয়া নিশ্চিন্ত মানে ময়ো অকণমান শুই ল'ব পাৰিম মিৰৰ লগতে। খুব ভাল, ব্যৱহাৰ কৰিবলৈও বহুত ইজি, গতিকে মই ব্যৱহাৰ কৰি ভালেই পাইছোঁ। আপোনালোকেও যদি ইচ্ছা কৰে আপোনালোকৰ শিশুটোৰ কাৰণে এইটো আনিব পাৰিব। অনলাইনত এভেইলেবল আছে, মামাআৰ্থৰ যিটো এপ তাৰ পৰা অনলাইন কৰিব পাৰিব, আৰু ডিছকাউণ্টো পাই যায় অনলাইনত আনিলে। গতিকে মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম। গতিকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।